নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো আৰু আৰম্ভণিতে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ হেউটিয়া কিছু আপডেট এই মুহূৰ্তত এটা চাঞ্চল্যকৰ ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছো এই ভিডিঅ' মুকলি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে ভিডিঅ'টোক চাও কি ধৰণে এয়া গাজাত পণবন্দী কৰি ৰখা 250 জন নাগৰিকক উদ্ধাৰ কৰিছে ইজৰাইলৰ এলিট ফৰ্চে পণবন্দীক উদ্ধাৰ অভিযানৰ এটা চাঞ্চল্যকৰ ভিডিঅ' এক্সত ৰাজহুৱা কৰিছে প্ৰকাশ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে আইডিএফে দেখা গৈছে এটা বিল্ডিঙৰ এটা কোণৰ পৰা এটা চুকৰ পৰা কি ধৰণে সন্তৰ্পণে আগবাঢ়িছে ইজৰাইলী সৈনিক বিগত 7 অক্টোবৰত সুফা মিলিটাৰী পোষ্টত গাজা বাহিনীয়ে পণবন্দী কৰি ৰাখিছিল সকল ইজৰাইলৰ নাগৰিকক আৰু দুটা দিনৰ পিছতে অঞ্চলটোত ইজৰাইল বাহিনীয়ে নিজৰ নিয়ন্ত্ৰণলৈ আনি সুকলমে উদ্ধাৰ কৰিলে 250 জনকৈ পণবন্দী কৰি ৰখা নিজৰ নাগৰিকক আৰু এই অভিযানত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত নিহত হৈছে 60ৰো অধিক হামাছ সন্ত্ৰাসবাদী চাওক এয়া বিল্ডিঙৰ ভিতৰলৈ সোমাই গৈছে পণবন্দী কৰি ৰখা হৈছে আৰু ইয়াক সোমাই তেওঁলোকে যিখিনি কথা প্ৰকাশ কৰা গৈছে তেওঁলোকৰ ভাষাত কৈছে যে তেওঁলোকে এইসকল যিসকল আত্মতাত বন্দী হৈ আছে আৰু ইয়াৰ ষ্ট্ৰেচাৰ লৈ যোৱা দেখা গৈছে যিসকল বন্দী হৈ আছে তেওঁলোকক কৈছে যে আমি আহিছো আপোনালোকক সহায় কৰিবলৈ আৰু তাৰ পিছত এয়া তাত কাৰোবাক ফাৰ্ষ্ট এইডৰ প্ৰয়োজন আছে নেকি এই ধৰণে সোধা এই ভিডিঅ'টোত দেখা গৈছে গ্ৰেপ্তাৰ কৰি আনিছে 26টাকৈ হামাছ সন্ত্ৰাসবাদীক আৰু ইয়াৰ ভিতৰত আছে হামাছৰ অন্যতম সাউদাৰ্ণ নেভেল ডিভিজনৰ ডেপুটি কমাণ্ডাৰ এজন হামাছৰ টপ লিডাৰ এজন মোহাম্মদ আবু আলিও ইয়াৰে ভিতৰত আছে 26 আটক কৰা হামাছৰ মিলিটেণ্টৰ মাজত আছে এজন শীৰ্ষ নেতা ইজৰাইলী নাগৰিকক উদ্ধাৰৰ এই ভিডিঅ' ৰাজহুৱা কৰাৰ লগে লগে সামাজিক মাধ্যমত ব্যাপক চৰ্চিত হৈছে যথেষ্ট এই ভিডিঅ'ক লৈ আচলতে চৰ্চা চলিছে আৰু এনেকুৱা দৃশ্য হয়তো আপুনি চিনেমা হয়তো একশ্যন মুভিত আপুনি বহুবাৰ হয়তো দেখিছে য'ত এটা হষ্টেজ সিচুৱেশ্যনত কি ধৰণে সেনা বাহিনীয়ে সেই হষ্টেজক পণবন্দী কৰি ৰখা সকলক উদ্ধাৰ কৰিছে এনেকুৱা দৃশ্য হয়তো আপুনি কোনো চিনেমাত কোনো চলচ্চিত্ৰত ছবিত হয়তো আপুনি দেখিছে আপুনি তেনেকুৱা ছবি হয়তো চাইছে কিন্তু এই যি দৃশ্য আপোনালোকক দেখুৱাইছো এই দৃশ্য কিন্তু এখন বাস্তৱ ছবি আচলতে কি ধৰণে হষ্টেজ মুকলি কৰা হৈছে পণবন্দী কৰি ৰখা গাজাৰ সীমান্তৰ ইয়াৰ কেইবাটাও ঘাটিত এনেকৈ আচলতে যেতিয়া পণবন্দী কৰি লৈ গৈছিল হামাছে ইজৰাইলৰ বহু নাগৰিকক সীমান্ত পাৰ কৰি লৈ গৈছিলে গাজা ষ্ট্ৰিপৰ সীমান্তৰ এই কেইবাটাও স্থানত কেইবাটাও এয়া অঞ্চলত এই ধৰণে এই এলিট ফৰ্চে এয়া 13 ফ্লটিলা এলিট ফৰ্চ এয়া ইজৰাইলৰ ডিফেন্স ফৰ্চ বাহিনীৰ আইডিএফৰ আৰু এয়া ইজৰাইল আৰ্মি ইজৰাইলী সেনা সুসজ্জিত হৈ আছে অস্ত্ৰ শস্ত্ৰৰে হাতক বন্দুক টুৱাই আগবাঢ়িছে ইয়াৰ ভিতৰতে এই ভিডিঅ'টো যি ভিডিঅ' প্ৰকাশ কৰিছে এজনক আচলতে জীৱিত অৱস্থাত এটা সন্ত্ৰাসবাদী কৰায়ত্ব কৰাও দেখুওৱা গৈছে এই ভিডিঅ'টোত আৰু বাকী 250 গৰাকীকৈ পণবন্দী কৰি ৰখা যি ইজৰাইলী নাগৰিক এই গাজাৰ ভিতৰৰ পৰা এই বিল্ডিংসমূহৰ তলত বেছমেণ্টত লুকুৱাই ৰখা এই ধৰণৰ অন্ধকাৰৰ মাজত লুকুৱাই ৰখা এটা পৰিৱেশৰ মাজৰ পৰা উদ্ধাৰ কৰিছে তাত কিছু লোকক ফাৰ্ষ্ট এইডৰ প্ৰয়োজন হৈছিল প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজন হৈছিল আৰু প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজন হোৱা লোকসকলক এই ধৰণে ষ্ট্ৰেচাৰ আৰু এই যি কেমেৰা হয়তো এই গোটেইখিনি ছবি আচলতে পোহৰলৈ আহিছে হেলমেটত কেমেৰা যি সংলগ্ন হোৱা থাকে বা সংলগ্ন কৰা যি কেমেৰা সেই কেমেৰাই এই কেইগৰাকী জোৱানৰ হেলমেটত সংলগ্ন কেমেৰাই ধৰি ৰাখিছে তেওঁলোকৰ অভিযানৰ দৃশ্য আৰু এই ভিডিঅ'টো আন কোনেও নহয় এই ভিডিঅ'টো মুকলি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে নিজৰ নাগৰিকক কেনেকৈ উদ্ধাৰ কৰি আনিছে হষ্টেজ কৰি থোৱা পণবন্দী কৰি ৰখা অপহৰণ কৰি লৈ গৈছিল বহুখিনিক আৰু এতিয়া হয়তো হামাছৰ হাতত এতিয়া বহুকেইজন ইজৰাইলী নাগৰিক অপহৃত হৈ আছে এইসকল ইজৰাইলী নাগৰিকক কেনেকৈ উদ্ধাৰ কৰিছে বহুতকে কেনেকৈ উদ্ধাৰ কৰিছে আৰু এই যিটো ঘটনা এই যি অভিযান এই অভিযানটোতে 250 ইজৰাইলী নাগৰিকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মুকলি কৰিবলৈ সক্ষম হৈছে পুনৰ উভতাই লৈ আহিছে নিজ দেশলৈ ইজৰাইলৰ সেনা বাহিনী এলিট ফৰ্চ অৰ্থাৎ এই ধৰণৰ অপাৰেশ্যনছৰ বাবে এই ধৰণৰ অভিযানৰ বাবে প্ৰতিখন দেশৰ একোটা এলিট ফৰ্চ থাকে আৰু এই এলিট ফৰ্চসমূহৰ তেওঁলোকৰ ট্ৰেইনিং বেলেগ ধৰণৰ হয় তেওঁলোকৰ প্ৰশিক্ষণ বেলেগ ধৰণৰ হয় আৰু তেওঁলোকৰ যি গোটেই তেওঁলোকে কি ধৰণে প্ল্যান কৰি আগবাঢ়িব এই ধৰণৰ এটা পৰিৱেশৰ মাজৰ পৰা
শত্ৰুপক্ষৰ পৰা কোনোবা যদি তেওঁলোকৰ নাগৰিক বা তেওঁলোকৰ লোক যদি আবদ্ধ কৰি ৰাখিছে শত্ৰুপক্ষই তেওঁলোকক কেনেকৈ মুকলি কৰি আনিব এনেকুৱা বিশ্বৰ প্ৰতিখন দেশৰে ইলাইট ফ'ৰ্চ আছে আৰু এই এলিট ফ'ৰ্চসমূহে ক'বলৈ গ'লে তেওঁলোকৰ এয়া সদায় তেওঁলোকৰ এটা মক ড্ৰিল চলে তেওঁলোকৰ প্ৰশিক্ষণ অহৰহ চলি থাকে কিন্তু তাৰ মাজতে ক'বলৈ গ'লে এই যিটো দৃশ্য এই দৃশ্য কোনো ছবিৰ দৰে দেখা এটা দৃশ্য এয়া কোনো ছবিৰ দৃশ্য নহয় কিন্তু বাস্তৱৰ দৃশ্য ইজৰাইলী সেনাই কেনেকৈ মুকলি কৰি আনিছে 60টাকৈ টেৰৰিষ্ট 60টাকৈ সন্ত্ৰাসবাদী নিহত হৈছে লগতে প্ৰায় 26টা কৰাত্ত কৰিবলৈ সক্ষম হৈছে আৰু কৰাত্ত কৰা সকলৰ ভিতৰত মোহাম্মদ আলী নামৰ এজন শীৰ্ষ হামাছৰ নেতাও আছে যিজন সাউদাৰ্ণ নেভেলৰ হামাছৰ এগৰাকী মুৰব্বী পণবন্দী কৰি ৰাখিছিলে আৰু উদ্ধাৰ অভিযানৰ এই গোটেই দৃশ্য আৰু 7 দিনত ভৰি দিছে ইজৰাইল হামাছৰ যুদ্ধ এই পৰ্যন্ত যুদ্ধ 4000ৰো অধিক লোক নিহত হৈছে প্ৰায় 4300 লোক নিহত হৈছে আৰু গাজাত স্বাস্থ্য মন্ত্ৰীয়ে জনোৱা মতে গাজাত 1500ৰো অধিক লোকৰ মৃত্যু ঘটিছে প্ৰায় 6612 জন আহত হৈছে ৰাষ্ট্ৰসংঘৰ মতে 4,23,000 লোক এসপ্তাহতে উচ্ছেদিত হৈছে আৰু ইয়াৰ উচ্ছেদিতৰ অধিকাংশই সম্ভৱতঃ গাজাত হ'ব ইজৰাইলৰ 6000 বোমা 4000 টন বিস্ফোৰক কৰিছে গাজাত এক প্ৰকাৰ ইজৰাইলে এতিয়া এই গোলা বাৰুদৰ বৰষুণ কৰি দিছে হামাছক ধৰিবলৈ হামাছৰ ঘাটি উৎখাত কৰিবলৈ গাজাত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু হৈছে ইজৰাইলী সেনা আৰু গাজাৰ ভিতৰত প্ৰৱেশ কৰিবলৈ এই ধৰণে সাজু হৈছে স্থলপথেৰে ইজৰাইল ডিফেন্স ফ'ৰ্চ ইজৰাইলৰ যোদ্ধা ইজৰাইলৰ সৈনিক গাজাৰ ভিতৰলৈ গৈ হামাছক ধ্বংস কৰাৰ লক্ষ্য ইজৰাইলৰ কিন্তু এই পৰ্যন্ত প্ৰধানমন্ত্ৰী নেতান্যাহু আৰু ৱাৰ কেবিনেটে এই আদেশ এতিয়ালৈকে অৱশ্যে দিয়া নাই যিকোনো মুহূৰ্ততে হয়তো সেই আদেশ আহি যাব সেই আদেশৰ বাবে হয়তো অপেক্ষা এতিয়া চলিছে জানিব পৰা মতে শুকুৰবাৰে নিশা নাইবা শনিবাৰে গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ হৈ যাব পাৰে হয়তো আজি নিশা এই গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ হৈ যাব পাৰে গ্ৰাউণ্ড অপাৰেশ্যনৰ আগমুহূৰ্তত গাজাবাসীক IDF ইজৰাইল ডিফেন্স ফ'ৰ্চে এটা সতৰ্কবাণী এটা জাননী দিছে যে উত্তৰ গাজাৰ পৰা তাৰ পৰা আঁতৰি যাওক উত্তৰ গাজাৰ পৰা ৰাষ্ট্ৰসংঘৰ ষ্টাফক স্থানান্তৰ কৰিবলৈ আহ্বান জনাইছে ডিফেন্স ফ'ৰ্চৰ আৰু 24 ঘণ্টাৰ ভিতৰত ৰাষ্ট্ৰসংঘক ষ্টাফক স্থানান্তৰ কৰিবলৈ আহ্বান জনাইছে ইজৰাইল ডিফেন্স ফ'ৰ্চে এক প্ৰকাৰ ইয়াৰ পৰা ইংগিত এটা পোৱা যায় স্পষ্টকৈ যে এতিয়া গাজা ষ্ট্ৰিপত সম্পূৰ্ণৰূপে ইজৰাইলী সেনাই চাপ সৃষ্টি কৰি তাত এতিয়া অপাৰেশ্যন চলাবলৈ যেন সাজু হৈছে লগতে 11 লাখ পেলেষ্টাইনী নাগৰিককো উত্তৰ গাজা ত্যাগৰ বাবে আহ্বান জনাইছে আৰু এক কেইবাটাও দৃশ্য ইজৰাইলৰ এই আহ্বানক গৰিহণা দিছে আনহাতে ৰাষ্ট্ৰসংঘ আৰু এই জাননী প্ৰত্যাহাৰ কৰিবলৈ ইজৰাইলক আহ্বান জনাইছে কিন্তু ইজৰাইলে ৰাষ্ট্ৰসংঘৰ এই আহ্বান প্ৰত্যাখ্যান কৰিছে আৰু কোনো কাৰণতে এই জাননী প্ৰত্যাহাৰ কৰা নহ'ব বুলি স্পষ্টকৈ ঘোষণা কৰিছে IDFে আৰু ইজৰাইলক আত্মৰক্ষাৰ ক্ষেত্ৰত বাধা দিবলৈ চেষ্টা কৰা ৰাষ্ট্ৰসংঘই ইমান দিনে হামাছৰ সন্ত্ৰাসবাদীৰ কাম কাজক লৈ কিয় কোনো ব্যৱস্থা কৰা নাছিল বুলি সমালোচনা কৰিছে ৰাষ্ট্ৰসংঘক ইজৰাইলৰ কঠোৰ স্থিতিৰ পিছতে ৰাষ্ট্ৰসংঘই নিজৰ ষ্টাফক দক্ষিণ গাজালৈ স্থানান্তৰ কৰিছে IDFে অভিযোগ কৰিছে যে হামাছে সাধাৰণ নাগৰিকক শোষণ কৰি আহিছে আৰু তেওঁলোকৰ জীৱন বিপদাপন্ন কৰি তুলিছে আৰু ইজৰাইলে সীমান্তত হামাছ আৰু আইচিছৰ শাসন সহ্য নকৰিব হামাছৰ বিৰুদ্ধে নিৰ্ণায়ক আঘাত হানিবলৈ সাজু হৈছে IDF হামাছ যাতে কোনো আক্ৰমণ কৰিবলৈ আৰু কোনো ইজৰাইলী নাগৰিকক হত্যা বা ক্ষতি কৰিবলৈ নোৱাৰে তেনেকৈ পংগু কৰি তুলিবলৈ যেন সাজু হৈছে ইজৰাইল হামাছক সহায় নকৰিবলৈকে পেলেষ্টাইনৰ নাগৰিকক আহ্বান জনাইছে IDFে হামাছে পেলেষ্টাইনী নাগৰিকক মানৱ ঢাল ৰূপে ব্যৱহাৰ কৰিছে বুলি IDFে দাবী কৰিছে হামাছৰ মতে ইজৰাইলৰ এই ইভাকুৱেশ্যন জাননী অপপ্ৰচাৰহে নিশা ৱেষ্ট বেংকৰ বিভিন্ন স্থানত ইজৰাইলৰ অভিযান হামাছৰ এজন শীৰ্ষ নেতা আজিজ দুবেক গ্ৰেপ্তাৰ কৰাৰ বাতৰি প্ৰকাশিত হৈছে Palki, how is the situation right now there? Well, Tel Aviv, not so bad, but other parts of Israel have seen sporadic attacks from Hamas. The border villages have seen, especially in villages like Zerot, we've heard of injuries, couple of people critically injured and then some others as well, and some rockets falling, but we are told that Hamas is saving up on ammunition to deal with a bigger strike that Israel may be preparing for. From the Israeli side, the firing has been
has been almost continuous. Every 30 seconds, they're said to be firing a rocket. Some 6,000 ammunitions have been fired in the last 6 days. According to one report, they've fired 4,000 tons of explosives into Gaza. So you can imagine the scale of destruction. The death toll continues to rise, and they are only going to escalate it further with the ground offensive now increasingly looking imminent. The defense minister making repeated statements saying that a ground offensive will follow. Israel has also issued a warning for the people of Gaza that they have 24 hours to leave the enclave, and this applies to United Nations and to all other international agencies that may be operating in Gaza, that you have 24 hours to leave, which is fine. The problem is that there is nowhere to go. Gaza has 7 openings, 6 of them open into Israel, 6 border crossings, and those have been sealed. The 7th one is the Rafah crossing that opens into Egypt, and Egypt has shut it. They did it on Tuesday, and they do not want any people crossing over. They do not want refugees. Those conversations are very much on. The United States trying to ensure safe passage for Gazans out of the strip, but that looks very, very unlikely. So whoever is there is trapped, and now it's a matter of luck if you survive the rockets. Well, absolutely, Palki. In fact, Israel has also said that it is adamant on the counter-offensive, and it has said that gone are the days for negotiations and dialogue. So can we expect the attacks to only intensify further? The attacks on Gaza are definitely intensifying, but you know what they say in diplomacy, never say never. So back-channel conversations are on. Israel may not be directly a part of them, but we know that other players are involved. As we speak, U.S. Secretary of State Antony Blinken is in the region. He met Prime Minister Netanyahu of Israel yesterday. He's going to be meeting the Palestinian President Mahmoud Abbas today, and the King of Jordan, and many other regional players to try and forge consensus on how to take this forward and what kind of pressure that they want to bring to bear on Gaza, on Hamas. And Iran is a critical player here. The funding that was coming Iran's way, some $6 billion, have been put on hold. This money was to go via Qatar, and that is not going right now. So immense pressure on Iran from the United States and other regional players to ensure that they do not wade into this conflict any more than what they've already done. And that would have a bearing on what the Hezbollah does and whether they actively join this fight or not. We've also heard of some aerial attacks into Syria, including on the airport in Damascus from the Israeli side. So yes, the war is intensifying, but so are the conversations. To ensure the release of hostages, more than 150 hostages from Israel still on the Gaza Strip at various locations. So their release is top priority, and also to ensure that this does not spill to other borders, namely the northern borders of Israel. So fighting very much on and intensifying in Gaza, but there are efforts and a lot of posturing from the American side to contain it from spilling over on the other side. Also, Palki, the United Nations Security Council will also be meeting today on the ongoing war. What can be expected? Not very much beyond statements of condemnation. I don't think the United Nations has the teeth to be able to enforce anything at this point. The key players here are the US, the Arab states, and Iran, of course. Israel is not stopping the fighting, no matter what the UN says, and that is the unfortunate truth about the United Nations. It is a multilateral body, but countries take unilateral decisions when it suits them. And at this point, Israel is very clear that it wants to seek revenge for what happened here. So beyond statements, I don't think very much is coming. Maybe some announcements of aid for Gazans, some sort of a humanitarian push to help them. There are reports of Israel using white phosphorus, which is not technically banned in international law, but the use is supposed to be restricted. So those reports are also coming out. A narrative war playing out. The UN meeting is going to be largely symbolic. The real action happens here in Jerusalem. We understand that US Secretary of Defense, who is very equivalent of a defense minister, is also going to be coming here, Lloyd Austin. So the American support for Israel remains steadfast, and the American pressure on other regional players is growing. In the meantime, I can also tell you that the narrative war is escalating. Both sides are releasing very dramatic and very disturbing pictures of the kind of attacks that their people have suffered.
And most of the motive, unfortunately and predominantly, is babies, little children who have been caught in this conflict and who have been killed. So you're going to see a lot more in terms of disturbing pictures and statements. The other big development and worrying development is the rise of anti-Semitism that is being reported across the world. Schools in the UK have been asked to shut down for security reasons. There are rallies being held. There are Jews that are coming under attack or reporting security threats. And today is Friday, so remember there are going to be protests. Hamas has called for protests, so you're going to see some action in Jerusalem, some sort of disturbance. Hopefully it can be averted. But this looks like a difficult Friday for this region and for a lot of others. সম্পূৰ্ণ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমি আগবঢ়ালো আৰু ইজৰাইল ডিফেন্স ফৰ্চে টুইটাৰত ৰাজহুৱা কৰিছে যুদ্ধৰ ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ ভিডিঅ' হামাছ সন্ত্ৰাসবাদী নৃশংসতাৰ ভয়াৱহ দৃশ্য বিশ্বৰ সন্মুখত প্ৰকট হৈ পৰিছে চাঞ্চল্যকৰ ভিডিঅ'বোৰত আধুনিক বিশ্বত এনে দৃশ্য মানৱ সমাজৰ বাবে ভয়ংকৰ অসহনীয় বুলি সামাজিক মাধ্যমত উপচি পৰিছে অজস্ৰ মন্তব্যৰে أنه قال التزاما بديننا نحن ننفي نفيا قاطعا كل هذه الأكاذيب التي تتعارض أولا مع قيمنا الإسلامية ومع أخلاقنا الوطنية وأيضا هي يعني لا تنسجم على الإطلاق مع تجربة كتاب الشهيد عز الدين القسام طوال العقود الماضية في مواجهة هذا الاحتلال وكانت كلمة আসলতে তাত যিখিনি ভিজুৱেলছ ইয়া সঁচাকৈ সম্পাদিত নকৰাকৈ ইয়াক চোৱাটো বা ইয়াক দেখুৱাটো অত্যন্ত ক'বলৈ গ'লে ভয়ানক যেনেকুৱা ইজৰাইলে যি দাবী কৰিছে কি ধৰণে শিশুক টাৰ্গেট কৰা হৈছে কি ধৰণে শিশুক হামাছে ভয়াৱহ বৰ্বৰ হয়তো শব্দৰ ইয়াত অভাৱ হ'ব বৰ্ণনা কৰিবলৈ এই ধৰণে শিশুসকলক টাৰ্গেট কৰা হৈছিল হামাছৰ ফালৰ পৰা আৰু ইজৰাইলে ইয়াৰ প্ৰতিশোধ ল'বলৈ সম্পূৰ্ণৰূপে যেন উঠি পৰি লাগিছে আৰু যিসমূহ দৃশ্য ভয়াৱহ কিছু দৃশ্য কণ শিশু আনকি শুই থকা কণমানিও সাৰি নগ'ল হামাছৰ সেই বৰ্বৰতাৰ পৰা অতৰ্কিতে সোমাই অহা হামাছৰ এই সন্ত্ৰাসবাদী ইজৰাইলত যি ভয়ানক এটা পৰিৱেশৰ সূত্ৰপাত কৰিলে মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে পিতৃ-মাতৃ কৰবাত শিশু আছে পিতৃ-মাতৃ গুলিয়ে হত্যা কৰিছে অতি বৰ্বৰভাৱে হত্যা কৰিছে কৰবাত হয়তো শিশু পিতৃ-মাতৃ সকলোকে পৰিয়ালৰ আন লোক সকলোকে একে কোবে হয়তো মৃত্যুমুখলৈ ঠেলি দিছে মুঠৰ ওপৰত ক'বলৈ গ'লে ভয়াৱহ কিছু ছবি ভয়াৱহ কিছু কথা পোহৰলৈ আহিছে আৰু এই সমূহৰ যি বৰ্ণনা যি ইজৰাইলৰ ফালৰ পৰা দিয়া হৈছে তাত কোৱা হৈছে যে অতিকৈ শিহৰণকাৰী অসহনীয় কিছু কথা হামাছৰ আক্ৰমণ ইমান ভয়ানক ইমান বৰ্বৰ আছিল আৰু ইজৰাইলক সহায় কৰিবলৈ দৌৰি আহিছে আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেনে বৃহস্পতিবাৰে উপস্থিত হয় তেওঁ টেল এভিভত আৰু ইয়াৰ পূৰ্বে ব্ৰিটেইনৰ বিদেশ মন্ত্ৰী জেমছ ক্লেভাৰিয়ে তেওঁ ইজৰাইল ভ্ৰমণ কৰি গৈছে কেনৰ পিছত জাৰ্মানীৰ বিদেশ মন্ত্ৰীও ইজৰাইলত ভ্ৰমণ কৰিবলৈ সাজু হৈছে ইজৰাইলক সহায় কৰিবলৈ আমেৰিকা সদায় সাজু বুলি মন্তব্য কৰিছে এণ্টনি ব্লিংকেনে আৰু আনহাতে অৱশ্যে তেওঁ এইটো স্পষ্ট কৰি দিছে যে পেলেষ্টাইনীসকলৰ আশা আকাংক্ষাও হৈছে আইনগত পেলেষ্টাইনীসকলৰ আশা বা গোটেই আকাংক্ষাখিনিও হৈছে আইনগত কিন্তু হামাছ সন্ত্ৰাসবাদীয়ে পেলেষ্টাইনী নাগৰিকক প্ৰতিনিধিত্ব নকৰে বুলিও ব্লিংকেনে স্পষ্ট কৰি দিয়ে এইপিনে হামাছ সন্ত্ৰাসবাদীৰ নৃশংসতাৰ বলি হোৱা ভুক্তভোগী সম্পূৰ্ণৰূপে সহায়ৰ আশ্বাস দিছে আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেনে Supplying ammunition, interceptors, to replenish Israel's Iron Dome, alongside other defense material. First shipments of U.S. military support have already arrived in Israel, and more is on the way. As Israel's defense needs evolve, we will work with Congress to make sure that they're met. And I can tell you, there is overwhelming bipartisan support in our Congress for Israel's security. Here in Israel, and everywhere, we will reaffirm the crystal clear warning that President Biden issued yesterday to any adversary, state or non-state, thinking of taking advantage of the current crisis to attack Israel. Don't. The United States has Israel's back. We deployed the world's largest aircraft carrier to the Eastern Mediterranean. We bolstered the presence of U.S. fighter aircraft in the region. We're providing other support as well.
We continue working closely with Israel to secure the release of the men, women, children, elderly people taken hostage by Hamas. খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিতে এটা চমু বিৰতিৰ